নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। যি সময়ত সমগ্ৰ দেশত দি থোৱা হৈছে লকডাউন, আৰু এই লকডাউনৰ সময়ছোৱাতে বিভিন্ন ঠাইত এতিয়া আৰক্ষীয়ে অভিযান চলাই ধৰা পেলাইছে বহু পৰিমাণৰ গুটখা। গুটখা আৰু চিগাৰেট জব্দ কৰিছে নগাঁও আৰক্ষী আৰু জখলাবন্ধা আৰক্ষীয়ে। লকডাউনৰ মাজতে বৃহৎ পৰিমাণৰ গুটখা জব্দ কৰিছে আৰক্ষীয়ে। নগাঁৱৰ নতুন বজাৰৰ এখন দোকানত চলিছিল আৰক্ষীৰ অভিযান আৰু কেইবাহাজাৰ টকাৰ গুটখা আৰু চিগাৰেট জব্দ কৰিছে আৰক্ষীয়ে। লগতে স্বত্বাধিকাৰী তাপস দাসক জেৰা চলাইছে ইটাচালি আৰক্ষীয়ে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। স্বত্বাধিকাৰী তাপস দাসক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। কলিয়াবৰৰ জখলাবন্ধাটো দেখিবলৈ পোৱা গৈছে বৃহৎ পৰিমাণৰ গুটখা আৰু জৰ্দা জব্দ কৰিছে আৰক্ষীয়ে। বসন্ত কুমাৰ ওৰফে ৰাজু নামৰ ব্যৱসায়ীজনৰ ঘৰৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ প্ৰায় 1.5 লক্ষাধিক টকাৰ গুটখা। 1.5 লক্ষাধিক টকাৰ গুটখা অবৈধভাৱে মজুত কৰি ৰাখিছিল লকডাউনৰ গইনালৈ এইজন ব্যৱসায়ীয়ে। আৰু তাৰ পাছতে আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি জব্দ কৰিছে গুটখাসমূহ। মহকুমা সহকাৰী আয়ুক্ত বাৰ্বী হাজৰিকা আৰু মীনাক্ষী পাৰ্মেৰ উপস্থিতিত চলিছিল এই অভিযান। আৰু এই অভিযানকালত প্ৰায় 1.5 লক্ষাধিক টকাৰ গুটখা জব্দ কৰিছে আৰক্ষীয়ে। এই মুহূৰ্তত টাইমেটৰ স্ক্ৰীণত টাইমেটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাই আছোঁ। যি সময়ত সমগ্ৰ দেশজুৰি দি থোৱা হৈছে লকডাউন, আৰু এই লকডাউনৰ সময়ছোৱাতে একাংশ অসাধু ব্যৱসায়ীয়ে চলাইছে গুটখাৰ ৰমৰমীয়া বেহা। প্ৰায় 1.5 লক্ষাধিক টকাৰ গুটখা মজুত কৰি ৰাখিছিল এজন ব্যৱসায়ীয়ে। আৰু তাৰ পাছতেই গোপন সূত্ৰৰ পম খেদি চলালে অভিযান। মহকুমা সহকাৰী আয়ুক্ত বাৰ্বী হাজৰিকা আৰু মীনাক্ষী পাৰ্মে অভিযান চলালে আৰক্ষীৰ সহযোগত, আৰু আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে 1.5 লক্ষাধিক টকাৰ গুটখা। গুটখাৰ লগতে জৰ্দাও জব্দ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে, জেৰা অব্যাহত ৰাখিছে ব্যৱসায়ীকেইজনক। আজি আমি প্ৰায় 3:30 বজাত আমাৰ কলিয়াব মহকুমাৰ দুগৰাকী মেজিষ্ট্ৰেট মেডাম আহিলে। তেওঁলোকে আমাক খবৰ দিলে যে ইয়াতে কোনোবা ঠাইত মানে গুটখা চিগাৰেট টিকেট এনেকৈ বিক্ৰী হৈ আছে। সেইমতে আমি ৰাজু বুলি এখন তেখেতৰ হ'লচেল দোকান আছে, হ'লচেল ৰিটেইল আছে। তেওঁৰ দোকানত অলৰেডি অহা যোৱা সময়লৈ তেওঁলোকৰ লকডাউনৰ কাৰণে 3 বজাৰ পিছত দোকান বন্ধ হৈ গ'ল। তেওঁ ঘৰত গৈ পেলাই আমি চাৰ্জ কৰোঁতে বাইদেউহঁতৰ উপস্থিতিত লোকেল পাব্লিক আছিলে, যথেষ্ট সংখ্যক শিখৰ, তাৰপিছত এনেকুৱা ধৰণৰ কিছুমান গুটখাজাতীয় চিগাৰেট বিড়ি এইবিলাক আমি পাইছোঁ, আৰু সেইখিনি ৰাইজৰ উপস্থিতিত চিজ কৰি লৈ অহা হৈছে। এতিয়া সেইখিনি আমি বাইদেউহঁতৰ হুকুমত এইখিনি আমি ডেষ্টইড কৰিম। এইখিনি আমি অনুমান কৰিছোঁ 1-1.5 লাখ টকাৰ ভিতৰত এইখিনি মূল্য হ'ব।